হয় নমস্কাৰ। যোৱাকালি আমি ৰৈ ৰৈ বিনালে ছবিখন চালোঁ। ৰৈ ৰৈ বিনালে ছবিখন ইমান ধুনীয়াকৈ জুবিন দাই আমাৰ অসমৰ সৰ্বশ্ৰেষ্ঠ ছবি আৰু ইয়াৰ নিচিনা ছবি কোনেও বনাব নোৱাৰে। 100 বছৰত কোনোবাই এনেকুৱা জন্ম ল'ব নোৱাৰে যে এইখনৰ নিচিনা ছবি বনাব। বহুত মানুহ চাইছোঁ কিবা কিবি কৈ আছে ছবিখনত বোলে একোৱে নাই, কিন্তু ছবিখন ইমান ধুনীয়াকৈ বনাইছে। তাৰ জীৱনৰ যিখিনি কৰিবলৈ আছে সহজ সৰলভাৱে যিখিনি মনৰ ভাৱ আপোনাৰ ফিল্মখনৰ যোগেদি উলিয়াই নিছে। আজি আপোনাৰ পলিটিক্সেই হওক বা আপোনাৰ স্কুলখনত বম ব্লাষ্ট যেনেকৈ হৈছে সেই বস্তুটো উলিয়াই আনিছে। তাৰ মনত যিখিনি ধাৰণা আছিল সেইখিনি গোটেইখিনি ছবিখনৰ যোগেদি আমাৰ অসমবাসী দেখুৱাই থৈ গৈছে। আৰু অসমবাসী ৰাইজক এইটো এটা সৰ্বশ্ৰেষ্ঠ উপহাৰ দি থৈ গৈছে, যি উপহাৰত আমি 100 বছৰতো এনেকুৱা উপহাৰ নাপাওঁ। জুবিন দা নাই, গতিকে আমি যেতিয়া ফিল্মখন চাই পেলাই ওলাই আহিছিলোঁ চবৰে মনত দুখ আৰু চকুত পানী, চবৰে চকুত পানী ওলাই আছিল। যেতিয়া আমি গৈ পেলাই তাত ফিল্ম হলৰ সন্মুখত ৰখিছোঁ এণ্ট্ৰি কৰিম, তেতিয়া যেতিয়া মানে আগৰ মানুহখিনি যেতিয়া ওলাই আহিছিল চবৰে চকুতে পানী। প্ৰায় 90 বছৰীয়া আইতা এজনী চালোঁ, তাইও ফিল্ম চাবলৈ গৈছে আৰু খুবেই দুখ প্ৰকাশ কৰিছে। জুবিন দাই পলিটিক্স বেয়া পাইছিল, সেই কথাখিনি ইয়াৰ যোগেদি দি থৈ গৈছে। টকা পইচাৰ প্ৰতি লোভ নাছিল, এজন লোভী মানুহ নাছিল। মানুহক কেনেকৈ সহায় কৰিবলৈ সেই সহায়খিনি কৰিছিল। আৰু জুবিন দাই হ'ব পাৰে এই ফিল্মখনৰ যোগেদি আমাক এটা মেছেজ দি থৈ গ'ল, আৰু এইটোৱে হ'ল আমাৰ সৰ্বশ্ৰেষ্ঠ মেছেজ। আৰু এইখিনি দি আমি সকলোৱে অনুকৰণ কৰিব লাগিব। আৰু যোনে যোনে এতিয়ালৈকে ফিল্মখন চোৱা নাই গৈ পেলাই এবাৰ চাওক। জুবিন দাৰ শেষ ছবি, ভগৱানৰূপী মানুহজন। এতিয়া ভগৱানৰ ওচৰত এটাই প্ৰাৰ্থনা কৰিছোঁ, জুবিন দা য'তেই আছে শান্তিত থাকক, সুখে থাকক আৰু আমাক তাৰ পৰা আশীৰ্বাদ দি থাকক, যাতে আমিও নৱপ্ৰজন্মই তেখেতৰ কাৰণে, অসমবাসীৰ কাৰণে কিবা এটা কৰিব পাৰোঁ। কৰিবলৈ বহুত ইচ্ছা আছে ৰাইজৰ কাৰণে, আমাৰ সহজ সৰল মানুহখিনিৰ কাৰণে। টকা পইচা বেছি নালাগে, যাতে আমি মানুহখিনি সহায় কৰিব পাৰোঁ। টকা নাথাকিলেও মানুহ সহায় কৰিব পাৰে, সেই বস্তুটো দেখাই থৈ গৈছে। টকাই যে চব নহয় সেই বস্তু দেখাই থৈ গৈছে। এজন অন্ধ মানুহক কেনেকৈ চলিব লাগে পৃথিৱীখনত, দুটা চকু নোহোৱাকৈ যেনেকৈ চলিব পাৰি গানৰ মাধ্যমেৰে, সেই বস্তুখিনি দেখুৱাই থৈ গৈছে। খুব ভাল লাগিছে। জুবিন দা আপুনি অমৰ হৈ থাকক। জয় জুবিন দা। সদায় আপোনাক মনত পেলাম, আপোনাক পূজা কৰি যাম। জয় জুবিন দা।